মই সব প্রথম কথা হৈছে কি জি গোড়া কি পার্টি আপনা নিজে জানে তেও আগৰ পৰা সাংখন আছিল আৰু সেই গোড়া কি পার্টি তেও মই যিখিনি কথা মই শুনি আছো যে প্রথম অৱস্থাত তো যোৱা পাঁচটা বছৰটো তেও কোনো দেখা না পায় তেও কৈ থাকে যে যেতিয়া তেও সৰ কোনোবা যায় কিবা পুঁজি বিচাৰি যায় নামঘৰৰ কাৰণে হক স্কুলৰ কাৰণে হক পুথিভঁৰালৰ কাৰণে হক তেও কৈছে যে নৰেন্দ্ৰ মোদীয়ে মোক পইচা দিয়া নাই তো আজি তাৰিখত দেখা পাইছোঁ তেও সদায় দেখোন তেও আধাৰ কিলে কৰি আছে তেওঁ নিজৰ নিজৰ যিবিলাক তেওঁ অপেনিং কৰি আছে আৰু এইটো আমি শুনা পাইছোঁ তেওঁ পুঁজিবলৈ সমূহৰ ব্যৱহাৰ হোৱা নাইকিয়া গতিকে মিছা কথাবিলাক কৈ কৈ মানুহ বিপথে পৰিচালিত কৰিব নালাগে দ্বিতীয় কথাটো যে যোৱা পাঁচটা বছৰে কোনোদিনেই নগাঁও লোকসভা সমষ্টিৰ ৰাইজৰ বিপদে আপদে তেওঁক আমি দেখা নাপালোঁ কভিডৰ নিচিনা মহামাৰী হৈ গ'ল বানপানীৰ সময়ত এটা দুৰ্যোগ হৈ গ'ল আৰু সেই সময়তো সাংসদজন কেতিয়াও ৰাইজৰ মাজত নাছিলে আৰু সাংসদজন নিৰুদ্দেশ বুলি পোষ্টাৰ মাৰিবলগীয়া অৱস্থা হৈছে আমি দেখা পাইছিলোঁ আপোনালোকৰ সংবাদ মন্ত্ৰৰ যোগেদি গতিকে তেওঁ ৰাইজৰ মাজত কেতিয়াও নাথাকে ৰাইজৰ লগত তেওঁ নাই আৰু মই বহুতে শুনা পাইছোঁ যে লগ পাব গ'লেও তেওঁ বোলে মানুহৰ মই শুনিছোঁ যে তেওঁ ভোটৰ ৰাইজৰ বোলে তেওঁ ক্লাছটো চায় ভাল কাপোৰবিলাক পিন্ধি গ'লে ভালকৈ বহিবলৈ দিয়ে নহ'লে বোলে ভিতৰত সোমাব নিদিয়ে ৰাইজে কোৱা কথা মই শুনিছোঁহে কিন্তু আমি ভাবোঁ যে এনেকুৱা এজন ব্যক্তি আকৌ সাংসদ হোৱাটো নগাঁওবাসী ৰাইজে নিবিচাৰিব আৰু সকলোৱে আমি ইতিমধ্যে গম পাই আছোঁ যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'বলৈ গৈ আছে আৰু আমি এবাৰ আগতকৈ বেছি যি আসন অৰ্থাৎ 400 বেছি আমি আসন পাই পুনৰবাৰ চৰকাৰ গঠন হ'ব গতিকে ৰাইজে বেলেগ কথা চিন্তা নকৰি আমাৰ দলৰ প্ৰাৰ্থী ভোট দি বিজেপি চৰকাৰৰ আমাৰ যিটো আমি যিটো লক্ষ্য কৰি লৈছোঁ যে ভাৰতৰ পৰা আমি 12খন বা 13খন আসন আমি তেখেত আমি আজি উপস্বৰূপে দিয়া তাত আমি সহযোগ কৰিব গতিকে এইখিনিয়ে হৈছে প্ৰধান কথা আৰু আজি যি যোগদান কাৰ্যসূচী হ'ল আমাৰ যি ভাৰতীয় জনতা পাৰ্টি আমাৰ যি আমাৰ জিলা যুৱ মৰ্চাৰ উদ্যোগত হৈছে যুৱ মৰ্চাৰ সভাপতি সুন্দৰ সম যি সুন্দৰ সমা প্ৰমুখে সকলোকে মই ধন্যবাদ জনাইছোঁ মই চাওক প্ৰথম কথা হৈছে কি যিগৰাকী প্ৰাৰ্থী আপোনালোকে নিজে জানে তেওঁ আগৰ পৰা সাংসদ আছিলে আৰু সেইগৰাকী প্ৰাৰ্থী তেওঁ মই যিখিনি কথা মই শুনি আছোঁ যে প্ৰথম অৱস্থাততো যোৱা পাঁচটা বছৰটো তেওঁ কোনো দেখা নাপায় তেওঁ কৈ থাকে যে যেতিয়া তেওঁৰ ওচৰত কোনোবা যায় কিবা পুঁজি বিচাৰি যায় নামঘৰৰ কাৰণে হওক স্কুলৰ কাৰণে হওক পুথিভঁৰালৰ কাৰণে হওক তেওঁ কৈছে যে নৰেন্দ্ৰ মোদীয়ে মোক পইচা দিয়া নাই তো আজি তাৰিখত দেখা পাইছোঁ তেওঁ সদায় দেখোন তেওঁ আধাৰ কিলে কৰি আছে তেওঁ নিজৰ নিজৰ যিবিলাক তেওঁ অপেনিং কৰি আছে আৰু এইটো আমি শুনা পাইছোঁ তেওঁ পুঁজিবলৈ সমূহৰ ব্যৱহাৰ হোৱা নাইকিয়া গতিকে মিছা কথাবিলাক কৈ কৈ মানুহ বিপথে পৰিচালিত কৰিব নালাগে দ্বিতীয় কথাটো যে যোৱা পাঁচটা বছৰে কোনোদিনেই নগাঁও লোকসভা সমষ্টিৰ ৰাইজৰ বিপদে আপদে তেওঁক আমি দেখা নাপালোঁ কভিডৰ নিচিনা মহামাৰী হৈ গ'ল বানপানীৰ সময়ত এটা দুৰ্যোগ হৈ গ'ল আৰু সেই সময়তো সাংসদজন কেতিয়াও ৰাইজৰ মাজত নাছিলে আৰু সাংসদজন নিৰুদ্দেশ বুলি পোষ্টাৰ মাৰিবলগীয়া অৱস্থা হৈছে আমি দেখা পাইছিলোঁ আপোনালোকৰ সংবাদ মন্ত্ৰৰ যোগেদি গতিকে তেওঁ ৰাইজৰ মাজত কেতিয়াও নাথাকে ৰাইজৰ লগত তেওঁ নাই আৰু মই বহুতে শুনা পাইছোঁ যে লগ পাব গ'লেও তেওঁ বোলে মানুহৰ মই শুনিছোঁ যে তেওঁ ভোটৰ ৰাইজৰ বোলে তেওঁ ক্লাছটো চায় ভাল কাপোৰবিলাক পিন্ধি গ'লে ভালকৈ বহিবলৈ দিয়ে নহ'লে বোলে ভিতৰত সোমাব নিদিয়ে ৰাইজে কোৱা কথা মই শুনিছোঁহে কিন্তু আমি ভাবোঁ যে এনেকুৱা এজন ব্যক্তি আকৌ সাংসদ হোৱাটো নগাঁওবাসী ৰাইজে নিবিচাৰিব আৰু সকলোৱে আমি ইতিমধ্যে গম পাই আছোঁ যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'বলৈ গৈ আছে আৰু আমি এবাৰ আগতকৈ বেছি যি আসন অৰ্থাৎ 400 বেছি আমি আসন পাই পুনৰবাৰ চৰকাৰ গঠন হ'ব গতিকে ৰাইজে বেলেগ কথা চিন্তা নকৰি আমাৰ দলৰ প্ৰাৰ্থী ভোট দি বিজেপি চৰকাৰৰ আমাৰ যিটো আমি যিটো লক্ষ্য কৰি লৈছোঁ যে ভাৰতৰ পৰা আমি 12খন বা 13খন আসন আমি তেখেত আমি আজি উপস্বৰূপে দিয়া তাত আমি সহযোগ কৰিব গতিকে এইখিনিয়ে হৈছে প্ৰধান কথা আৰু আজি যি যোগদান কাৰ্যসূচী হ'ল আমাৰ যি ভাৰতীয় জনতা পাৰ্টি আমাৰ যি আমাৰ জিলা যুৱ মৰ্চাৰ উদ্যোগত হৈছে যুৱ মৰ্চাৰ সভাপতি সুন্দৰ সম যি সুন্দৰ সমা প্ৰমুখে সকলোকে মই ধন্যবাদ জনাইছোঁ।